নমস্কাৰ বন্ধুসকল, পুনৰ এটা নতুন কাহিনী লৈ আপোনালোকৰ মাজলৈ আহিলোঁ। কাহিনীৰ শিৰোনাম তুমি বিহীন আকাশৰ হেঙুলীয়া বিষ। চহৰৰ সেই পৰিচিত নদীৰ পাৰখন আজিও মৌন হৈ একেখিনি ঠাইতে ৰৈ আছে। আকাশৰ বুকুত আজিও সেই একে হেঙুলীয়া আভা। নদীৰ নিথৰ পানীত আজিও সেই একেই সোণালী জলমূল। বেলিটো ডুবিব খুজিছে, ঠিক সেই বিষাদ ভৰা দিনবোৰৰ দৰে। কিন্তু সময়ৰ কোনোবা এটা নিষ্ঠুৰ ভাজত আজিও মোৰ পৃথিৱীখন বৰ অচিনাকি হৈ পৰিল। আজি মোৰ কাষত সেই চঞ্চলতা নাই, যি এদিন তুমি নামৰ এক মিঠা উন্মাদনাৰ সৈতে মোৰ শূন্যতাকো পৰিপূৰ্ণ কৰি ৰাখিছিল। মনত পৰেনে তোমাৰ সেই ব্যাকুলতা দিনবোৰলৈ? সেই দিনবোৰত এটা সূৰ্যাস্ত ধৰি ৰাখিবলৈ তুমি যে কিমান যোজনা কৰিছিলা। কেতিয়াবা কলেজৰ ক্লাছ ক্ষতি কৰি, কেতিয়াবা ঘৰত হাজাৰটা মিছা কথা কৈ তুমি বতাহৰ দৰে মোৰ বুকুলৈ লৈ আহিছিলা, কেৱল মোৰ কান্ধত মূৰ থৈ আকাশৰ ৰং সলনি হোৱা চাবলৈ। তোমাৰ বাবে বেলি ডুবাৰ সেই মুহূৰ্তটো যেন এক পবিত্ৰ উৎস আছিল, য'ত আকাশৰ পৰা ধৰালৈকে কেৱল আমাৰ প্ৰেমৰ ৰঙীন আৱৰণ বিয়পি পৰিছিল। মোৰ আঙুলিৰ ফাঁকত তোমাৰ আঙুলি থকাৰ সেই দিনবোৰ যেন একোটা যোগ আছিল। আজি মই আকৌ সেই একেখিনি ঠাইতে ৰৈ আছো, অকলে, নীৰৱে থিয় হৈ আছো। নিস্তব্ধতাৰ মাজত কেৱল নদীৰ অলস ঢৌটো মোৰ বুকুৰ হেৰুৱা দিনৰ প্ৰতিধ্বনি। তোমাৰ দুচকুৰ আগত বেলিটো লাহে লাহে দিগন্তলৈ বিলীন হৈছে, কিন্তু মোৰ বুকুৰ গভীৰত এটা চিনাকিৰ বিষে আজি তীব্ৰকৈ সোপনি তুলিছে। পাৰ্থক্য মাথো এটাই, সেই আকাশখনৰ তলত আজি তোমাৰ আলফুল হাতখনত আন কাৰোবাৰ অধিকাৰ। যিটো দৃশ্য এদিন কেৱল মোৰ আৰু তোমাৰ একচেটীয়া প্ৰেমৰ দস্তাবেজ আছিল, আজি সেইটো তোমাৰ আৰু তোমাৰ নতুন জন্মৰ এক মুহূৰ্ত। তুমি চাগে আজিও সেই একেদৰে হাঁহিছা, একেথৰে আকাশৰ হেঙুলীয়া ৰং চাই আত্মহৰা হৈ আছা। মোৰ অস্তিত্ব আজি তোমাৰ জীৱনৰ কেনভাছত হয়তো এটা অৰ্থহীন দুখৰ আঁচ, বা এটা সযতনে মচি পেলোৱা ব্লেকবোৰ্ডৰ কোনোবা এটা শব্দ। তোমাৰ পৃথিৱীত এতিয়া নতুন এজনৰ সান্নিধ্যত প্ৰতিটো পল এক নতুন সূৰ্যোদয়ৰ জিলিঙনি, আৰু মোৰ আভাগা পৃথিৱীত নামি আহিছে এক চিৰস্থায়ী শব্দহীন সূৰ্যাস্ত। স্মৃতিবোৰে আজিও প্ৰতিটো উশাহত আমনি কৰে, প্ৰতিটো পলত সোঁৱৰাই দি যায় সেই 8 বছৰীয়া সপোনৰ সমাধিবোৰ, য'ত আমি একেলগে চাইছিলোঁ পশ্চিমৰ আকাশৰ সূৰ্যাস্তৰ হেঙুলীয়া বেলিটো। মই জানো তুমি এতিয়া বেলেগ কাৰোবাৰ আকাশৰ জোন। মোৰ এই কবিতাটো আজিও আধৰুৱা হৈ ৰ'ল, ঠিক আমাৰ সেই শেষৰটো সূৰ্যাস্তৰ দৰে। তুমি হয়তো আজিও সূৰ্যাস্ত উপভোগ কৰিছা, পাৰ্থক্য মাথো এটাই, মোৰ চকুত আজি দুধাৰি চকুলো, আৰু তোমাৰ কাষত থকা নতুনজনৰ খিলখিলীয়া হাঁহি। তুমি হয়তো এতিয়া অতীতৰ সেই স্মৃতিবোৰ পাহৰি পেলাইছা, আমি চোৱা সেই হেঙুলীয়া সূৰ্যাস্ততেও, কিন্তু মই পাহৰিব পৰা নাই তোমাৰ লগত একেলগে চোৱা পশ্চিমৰ আকাশৰ সেই সূৰ্যাস্তবোৰ, য'ত আমি সপোন ৰচিছিলোঁ এখন সোণালী ভৱিষ্যত গঢ়াৰ, যিটো তুমি ভৰিৰে মোহাৰি গুচি গ'লা আন কাৰোবাৰ সান্নিধ্য পাবলৈ। আৰু মই আজিও ৰৈ আছো পশ্চিমৰ আকাশৰ হেঙুলীয়া সূৰ্যাস্তটো চাবলৈ, সেই একেখন বেঞ্চত বহি গছজোপাৰ তলত অকলশৰে। মই জানো তুমি কেতিয়াও ঘূৰি নাহা মোৰ জীৱনলৈ, ঠিক যেনেকৈ ঘূৰি নাহে আজিৰ এই অস্ত যোৱা সূৰ্যৰ এই মুহূৰ্তবোৰ। বন্ধুসকল, আজিৰ কাহিনীটো ইমান। যদি কাহিনীটো ভাল পালে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব।